চাও কি যদি ইউটিউবার হল হয় কি করিল হয় মোবাইলটা ধরিব না জানে আসসালামু আলাইকুম গুড আফটারনুন এতিয়া দুপৰীয়া হৈ আছে এঠাইত যাব ওলালোঁ তাৰ আগতে আপোনালোকক স্বাগতম কৰি লওঁ মই মনুলি আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল মনুল কিট চেনেল ব্লগ চেনেলটোলৈ স্বাগতম জনালোঁ আৰু এতিয়া এঠাইত যাব ওলালোঁ আৰু ক'ত যাম কিয় যাম গোটেইখিনি আপোনালোকে গম পাব লিপষ্টিক কিন্তু ইমান লগোৱা নাই কেমেৰাটোত বহুত বেছি দেখি আছে ক'ত যাম কিয় যাম আপোনালোকে গোটেইখিনি গম পাব যদিহে আপোনালোকে ভিডিঅ'তে সৰিকৈ চাই থাকে তেতিয়াহ'লে মই ভিডিঅ'টো আৰম্ভণি কৰি দিলোঁ আপোনালোকে এতিয়ালৈকে চাই থাকিব স্কিপ নকৰিব কিন্তু এতিয়া যাব ওলালোঁ মোৰ পিছফালে আছে এজনী ভণ্টি হাই দিয়া এবাৰ হাই ঠিক আছে আইচা ইহঁতৰ ঘৰত যে মই ধানো কাটিছিলোঁ সেইদিনাখন সেইটো মই ইউটিউবৰ পৰা কিমান টকা পাওঁ সেইটো ভিডিঅ' চালে দেখা পাব এতিয়া গৈ আছোঁ মামীহঁতৰ ঘৰত মামীহঁতক লগ ধৰিব গৈ আছোঁ কিন্তু ক'ত যাই আছোঁ এতিয়া নকওঁ আপোনালোকে চাই থাকিব লাগিব এক ছেকেণ্ড মাত্ৰ ক'ত আহি আছে এতিয়া আমি গৈ আছোঁ খোজকাঢ়ি কাঢ়ি এইটো ৰাস্তা বহুত দেখা পালে আপোনালোকে আৰু পিছফালে চাওক ঢেৰ মানুহ মামীহঁতকতো দেখিছে বহুতবাৰ ৰুকচানা পিছত পৰিছে ৰুকচানাৰ আমাৰ ড্ৰেছটো মানে চেইম হ'ল আৰু এতিয়া ক'ত যাই আছোঁ আপোনালোকে গমেই পাইছে নিশ্চয় বিয়া খাব গৈ আছোঁ যিহেতু বিয়া বিয়া কৈ কৈ আৰু কিমান আৰু বিয়াৰ ভিডিঅ'টি মাহঁতে অলপ দেৰিকৈ আহিব হোৱা নাই এতিয়া গৈ থাকোঁ আপোনালোকে ভিডিঅ'টো চাই থাকক নাই ভাল লাগছে ভাল লাগছে মামীক কেনেকুৱা লাগিছে সুধি আছে আপোনালোকে জনাব কেনেকুৱা লাগিছে কি হ'ল ৰখি আছে কাৰোবাৰ ৰখচোন আগত আহা ৰিফা ৰিফা হাই দিয়া আমি ক'ত গৈ আছোঁ পাঁচ নম্বৰ বিয়া এতিয়া অলপমান মোক দেখাই আছোঁ ৰুকচানা কেমেৰামেন হ'ব দিম এতিয়া আৰু কিয় ধৰি থাকা এনেকৈ এনেকৈ ধৰ কেমেৰাটো অনে হৈ আছে না হাতখন এতিয়া কিয় দিব লাগে ৰুকচানা ৰুকচানা চাওক কি যদি ইউটিউবাৰ হ'ল হয় কি কৰিল হয় মোবাইলটো ধৰিব নাজানে মই অলপমান ধৰিব দিছোঁ হাঁহি হাঁহি পাগল এনেকৈ ধৰিছিলোঁ চিধা কৰা আহি আহি আমি বিয়াৰ ঘৰ পামে আৰু পুৰা বিহু মানে আমাৰ ইয়াত বিয়া লাগিলে মানে এই বক্সটো মেইন খাব নিদিলে চলিব কিন্তু এইটো যদি নানে আমাৰ ঘৰৰ ল'ৰাখিনি মানে নাহে চাওক কিমান বিহু গান বাজি আছে আৰু চিম্পুল বিয়া হয় গাঁৱৰে ইমান হাই ফাই বিয়া নহয় আৰু তথাপি গৈ আছোঁ যেতিয়া দেখাবতো লাগিবই আপোনালোকক লুকি আহি কোনে নেকি গা ভাল হয় ইয়াতে কপি ৰাইট লাগি যাব বহুত গান বাজি এতিয়া আহি আহি পালোঁ আৰু এইখন হৈছে আমাৰ বাগানখন এইখন দূৰত মানে ইফালে আহিলে এইখন এবাৰ দেখাইয়ে দিওঁ আৰু ৰুকচানাক চাওক মিউজিকৰ চাউণ্ড পাই কি লগাইছে মানে ৰাস্তাতে যিহেতু বহুত মিউজিক উঠিলে মানে ভিডিঅ'টোত কপিৰাইট আহি যাব অলৰেডি ভালেকেইটা ভিডিঅ'ত কপিৰাইট পৰিছে সেইকাৰণে এইখিনি মিউজিকটো অফ কৰি দিলোঁ এতিয়া অলপ অলপমান গানটো আপোনালোকক শুনাই দিলোঁ এইকেইটাক চাওক এইকেইটাতো আমাৰ গাঁৱৰ কেটাৰিং গ্ৰুপ আগৰ ভিডিঅ'ত দেখুৱাইছোঁ কাম কৰা বাদ দি চাওক নাচি আছে এতিয়া লৈ নাচি মাৰিয়ে মানে খাবই আহিলোঁ যিহেতু ফিৰ চিৰ নাই ভাত পানী খোৱা হৈ গ'ল এতিয়া কইনাজনীক আপোনালোকক দেখাই আছোঁ এইজনী হৈছে বিয়াৰ কইনাজনী এতিয়া বাকীখিনি মানুহ
baby ata kisi sab kande kande maya lage sab ei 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 so hi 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 I'm going to go to the house. এতিয়া ৰুকসানা মক আঙঠি পিন্ধাই আছে আৰু কৈ আছে মক বলে এনে ধৰে গুণ পাই আঙঠি পিন্ধাব আপরে ডান্স কৰি কৰি মানে পটে কৰে অবস্থা নহয় হৈ গৈছে ইয়াতে ফটো উঠিব আহিছে এই কাৰণে থাম্বনেলৰ কাৰণে নহৰি ভিডিঅ' থাম্বনেল ৰৈ যাব অলপ মানে এনজয় কৰি আছে যেহেতু ইখনে মানে ইয়াৰ পিছত আৰু বিয়া নাই হয়তো যদি খব লাগে তেতিয়া হয়তো লাগিব পাৰে কিন্তু এইকেইদিনত আৰু নাই বিয়া সেইকাৰণে এতিয়া অলপ ফটো চটো উঠি আপোনালোকক লগ পাই আছো I am going to go to the same dress. দীঘল খিনিক দেখাব লাগিলে মই মোৰ মূৰটো নুঠে মানে এতিয়া ঘৰত গৈ থাকোঁ পাৰিলে হয়তো আৰু অলপ কাম আছে মানে ঘৰত আৰু সন্ধিয়া পাৰিলে আহিব পাৰোঁ মানে সন্ধিয়াটো হ'লে ৰাতি ভিডিঅ' পাইয়ে যাব মই ঘৰত আহি পাই গ'লোঁ আৰু এতিয়া চাওক অকল মুখখন ধুইছোঁ এইবিলাক যোৱাই নাই ভালকৈ মানে খুব দৰকাৰী এটা কাম আছে এইখিনি কপি মই চেক কৰিব বাকী আছে ভালেখিনি মানে ভালেকেইটা ক্লাছ চেক কৰিছোঁ এইটো বাকী আছে অহাকালি লাষ্ট ডেট জমা দিবই লাগিব গতিকে কাম আগত যদি এইটো জমা নিদিওঁ বহুত বেয়া কথা হ'ব এনজয় মানে এনজয় কৰা যি কৰে এইখিনিতো লাইফত আছেই কিন্তু মেইন কামখিনি আগত সেইবোৰ পাছত এতিয়া এইখিনি চেক কৰি লওঁ তাৰপিছত আপোনালোকক লগ পাই আছোঁ হে গাইজ আসসালামু আলাইকুম গুড মৰ্ণিং আৰু আজি হৈছে পিছৰ দিনাখন মৰ্ণিং ৰাতি আৰু ভিডিঅ' বনোৱা নহ'ল মানে ইমান মূৰ বিষাইছে আপোনালোকক কৈছোঁ আগৰ ভিডিঅ'ত অলপ মূৰৰ বিষৰ প্ৰব্লেম হৈ আছে সেইকাৰণে মানে ভিডিঅ' বনোৱা নহ'ল আৰু বিয়াখন বহুত ফূৰ্তি কৰিলোঁ যিহেতু মানে ভাল লাগে আৰু এইখনে শেষ বিয়া আছিল ইয়াৰ পিছত আৰু হয়তো লাগিব পাৰে কিন্তু যিকেইখন বিয়া লাগিছিলে এইখনে লাষ্ট সেইকাৰণে অলপ এনজয় কৰিলোঁ মানে এনজয় কৰিব মন গ'লে মানে কৰিব লাগে মই ভাবোঁ মনটো কষ্ট দি লাভ নাই কাৰণ আজি আছোঁ কালি নাই এনেহেন লাইফৰ কোনো ভৰসা নাই কাৰণে আৰু এটা মোৰ পাৰ্চেল আহি পাইছে দেখাই আছোঁ আপোনালোক এইটো অলৰেডি খুলিছোঁ কিন্তু আজি নকওঁ আপোনালোকক ইয়াতে কি আছে সেই এটাৰ কাৰণে আপোনালোকে মোৰ নেক্সট ভিডিঅ'টো চাব লাগিব কাৰণ এইটো ভিডিঅ' বহুত দীঘল হ'ব নহ'লে এইটো ভিডিঅ' ইয়াতে শেষ দিম ভিডিঅ'টো এনেকুৱাই আছিল আশা কৰোঁ আপোনালোকে চাই ভাল পালে আৰু যদি ভাল পালে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব নতুনকৈ যদি কোনোবাই চাই আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব কাৰণ ছাবস্ক্ৰাইব কৰিলে একো ক্ষতি নহয় জাষ্ট বটনটো দবাই দিব আৰু তো লগ পাম অন্য এটা ভিডিঅ'ত আজিৰ কাৰণে বাই বাই